যিসকল বন্ধু বান্ধৱীয়ে অসম পুলিচৰ এ বি ইউ বি কনষ্টেবলৰ বাবে অনুশীলন কৰি আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ কাৰণ ইতিমধ্যে প্ৰকাশ পাইছে ছাব ইনসপেক্টৰৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ বাবে এডমিট কাৰ্ডসমূহ আৰু এক ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব ছাব ইনস্পেক্টৰৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট প্ৰক্ৰিয়া লগতে উল্লেখযোগ্য যে অসম পুলিচৰ এ বি ইউ বি কনষ্টেবলৰ এডমিটসমূহ কেতিয়াকৈ আহিব কেতিয়া অনুষ্ঠিত হ'ব অসম পুলিচৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট লগতে সকলোৱে পুনৰ দিব লাগিব নেকি ফিজিকেল এফিচিয়েঞ্চি টেষ্ট ইয়াৰ শেহতীয়া সকলোখিনি আপডেট আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব ইয়াৰ সবিশেষ লাভ কৰিবৰ বাবে যদি ভাল লাগে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰিব যাতে সকলোৱে এই খবৰ লাভ কৰিব পাৰে প্ৰিয় বন্ধু বান্ধৱীসকল আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিত বৰাই স্বাগতম জনাইছোঁ এক ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব উপ পৰিদৰ্শক পদৰ শাৰীৰিক পৰীক্ষা হয় বন্ধু বান্ধৱীসকল আমি ইতিমধ্যে অফিচিয়েল ন'টিফিকেশ্যন আপোনালোকক নিশ্চয় দেখুৱাইছোঁ যে অসম পুলিচৰ যি পাঁচশ সাতানব্বৈটা উপ পৰিদৰ্শক পদত নিযুক্তিৰ বাবে এক ফেব্ৰুৱাৰীৰ পৰা গুৱাহাটীৰ কাহিলীপাৰাৰস্থিত চতুৰ্থ অসম আৰক্ষী বাহিনীৰ পেৰেড গ্ৰাউণ্ডত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব আৰু এই পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ প্ৰাৰ্থীসকলে আনিবলগীয়া নথি পত্ৰৰ লগতে জানিবলগীয়া অন্যান্য বিষয়সমূহ বাতৰি কাকতৰ লগতে ডব্লিউ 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 ডট এছ এল পি আৰ বি আছাম ডট ইন ৱেবছাইটত সবিস্তাৰে প্ৰকাশ কৰা হৈছে আপোনালোকে ইয়াৰ এডমিট কাৰ্ডসমূহ তেইছ তাৰিখৰ পৰা ডাউনলোড কৰিব পাৰিব আৰু এক ফেব্ৰুৱাৰীৰ পৰা হ'ব ইয়াৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট প্ৰক্ৰিয়াসমূহ লগতে উল্লেখযোগ্য যে আনহাতে ৰাজ্যিক পৰ্যায়ত আৰক্ষী নিযুক্তি বোৰ্ডে অসম আৰক্ষীত খালী হৈ থকা অন্যান্য পদসমূহ পূৰণৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে ই এটা গুৰুত্বপূৰ্ণ খবৰ যে এছ এল পি আৰ বিৰ অধীনত যিসমূহৰ পদৰ বাবে আবেদন প্ৰক্ৰিয়া চলিছিল ইয়াৰ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে ইতিমধ্যেই ব্যৱস্থা গ্ৰহণ কৰিছে কাৰণ ৰাজ্য চৰকাৰে নিৰ্বাচনৰ পূৰ্বে বহুকেইটা বিভাগৰ পদ পূৰণৰ বাবে প্ৰস্তুতি চলাই আছে যি সম্পৰ্কে আপোনালোকক আমি সময়ে সময়ে আপডেটসমূহ জনাই আহিছোঁ এই ক্ষেত্ৰত উল্লেখযোগ্য যে ইতিমধ্যে বাতিল হোৱা আৰক্ষী কনিষ্টবল ইউ বি আৰু এ বিৰ যি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট অহা মাহত পুনৰ নতুনকৈ আৰম্ভ কৰিবলৈ ব'ৰ্ডে যাৱতীয় প্ৰস্তুতি চলাইছে বুলি এক প্ৰেছ বিজ্ঞপ্তিৰ জৰিয়তে জানিব পৰা গৈছে অৰ্থাৎ এইটো এটা সুখবৰ যিসকল বন্ধু বান্ধৱীয়ে এ বি ইউ বি কনষ্টেবলৰ বাবে অনুশীলন কৰি আছে তেওঁলোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট অহা মাহত অৰ্থাৎ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'ব এইটো এটা হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ এশ শতাংশই নিশ্চিত প্ৰদান কৰা হৈছে যে ফেব্ৰুৱাৰী মাহত আপোনালোকৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব আৰু এডমিট কাৰ্ডসমূহ অতি শীঘ্ৰেই ডাউনলোড কৰিব পাৰিব ইয়াৰ বাবে যদিও বৰ্তমানলৈকে কোনো তাৰিখ নিৰ্ধাৰণ কৰা হোৱা নাই অতি শীঘ্ৰে আপোনালোকে এডমিট কাৰ্ডসমূহ লাভ কৰিব পাৰিব এইটো নিশ্চিত লগতে এই কথাও নিশ্চিত যে পুনৰ সকলোৱে দিব লাগিব ফিজিকেল এফিচিয়েঞ্চি টেষ্ট প্ৰক্ৰিয়া হয় বন্ধু বান্ধৱীসকল যিসকল বন্ধু বান্ধৱীয়ে পূৰ্বে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছিল যিসকলে উত্তীৰ্ণ হৈছিল বা অনুতীৰ্ণ হৈছিল বা যিসকলে বৰ্তমানলৈকেও অংশগ্ৰহণ কৰিব পৰা নাই এই সকলো বন্ধু বান্ধৱীয়ে অৰ্থাৎ যিসকলে আবেদন কৰি ৰাখিছিল সকলোৱে পুনৰ দিব লাগিব ফিজিকেল এফিচিয়েঞ্চি টেষ্ট প্ৰক্ৰিয়া ইয়াৰ কাৰণটো হ'ল যিহেতু এই ব্যৱস্থাটো সম্পূৰ্ণ দুৰ্নীতিৰ মাজত সোমাই পৰিছিল আৰু সেই সেয়েহে এই ব্যৱস্থাটো অসম পুলিচৰ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ নিকা আৰু স্বচ্ছভাৱে অনুষ্ঠিত কৰিবলৈ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে এয়া আমি কোৱা কথা নহয় ইয়াৰ অফিচিয়েল খবৰ আমি আপোনালোকক জনাই আছোঁ ইয়াত উল্লেখ কৰা হৈছে আপোনালোকে মন কৰিব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট ফিজিকেল এফিচিয়েঞ্চি টেষ্ট অহা মাহত মানে ফেব্ৰুৱাৰী মাহত পুনৰ নতুনকৈ আৰম্ভ কৰিবলৈ বৰ্ডে যাৱতীয় প্ৰস্তুতি চলাইছে ইয়াৰ পৰা এই কথা স্পষ্ট হৈ পৰিছে যে সকলোৱে দিব লাগিব ফিজিকেল এফিচিয়েঞ্চি টেষ্ট প্ৰক্ৰিয়া যি সম্পৰ্কে ইতিমধ্যে আমি আগৰ ভিডিঅ'টো আপোনালোকক আপডেট সম্পৰ্কে ইয়াৰ আপডেটত জনাই আহিছিলোঁ যে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট প্ৰক্ৰিয়াত পুনৰ সকলোৱে দিব লাগিব আপোনালোকে ইয়াৰ বাবে অনুশীলন কৰি ৰাখক এই আছিল আজিৰ ভিডিঅ'টোত আশা ৰাখিছোঁ ভাল লাগিল যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰিব আৰু যদিহে প্ৰথমবাৰলৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব কাৰণ আমি ভিডিঅ'ৰ মাধ্যমেৰে শিক্ষামূলক বা বাতৰি জব আপডেট শিক্ষাসমূল আদিবোৰ আপোনালোকৰ বাবে আনি থাকোঁ সেয়েহে চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ বাবে পুনৰবাৰ অনুৰোধ কৰিছোঁ শেষলৈকে চোৱাৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো জয় অসম